যোৱাকালি প্ৰায় 11মান বজাত আমাৰ বিলাসী সিদিনা অসমৰ এজন সৈনিক অতিথ্য, তেখেতে এখন গাড়ী চলাই তেখেতে জীৱন নিৰ্বাহ কৰি আছে। তেখেতৰ নাম হ'ল মতিউৰ ৰেহমান। তেখেতে এটা ভাড়া লৈ গৈছিলে ওপৰলৈ, তেওঁ কামাখ্যাত লৈ যাওঁতে তেওঁ 2 মিনিট দেৰি হোৱাৰ কাৰণে তাৰ পাৰ্কিঙৰ বিহাৰী সম্প্ৰদায়ৰ কৰ্তৃপক্ষ এজনে তেখেতৰ লগত বাকযুদ্ধ হ'ল। তেখেতক বহুত বেয়াকৈ 4-5জনে টানি নি পাৰ্কিঙৰ ভিতৰত বিল্ডিঙৰ তলত গোলাগুলিটো প্ৰহাৰ কৰিলে। যি কম আপোনাৰ কথা, আপোনাৰ সন্মুখৰ কথাখিনি স্পষ্টকৈ ক'ম, ভুল হ'লে আমাৰ ভুল, শুদ্ধ হ'লে আমাৰ শুদ্ধ। তেখেতে তেতিয়া বিল আছে তেতিয়া অসমৰ আমাৰ সৈনিক সতীৰ্থক খবৰটো দিলে যে এনেকুৱা ঘটনা মোক গোলাগুলিটো প্ৰহাৰ কৰিছে। আপোনাক ইতিমধ্যে গম পায় আমি যে অসমীয়া, যিকোনো এজন অসমীয়া বিপদত পৰিলে আমি দহুবন কাটি কৰি আহোঁ। গতিকে আমাৰ এজন সতীৰ্থক যেতিয়া কোনোবা এজন বহিৰাগত কোনোবা ব্যক্তিয়ে যদি এনেকৈ তোলা ধনা কৰিব, বেয়াকৈ যেতিয়া মাৰপিট কৰিব, অভিয়াছলি মই আমি অসমীয়া হিচাপে কেতিয়াও কোনো কাৰণে বহি থাকিব নোৱাৰোঁ। এতিয়া আমি উক্ত সময়ত আহি আমাৰ ল'ৰাখিনি তাতে উপস্থিত হ'লহি। তাত আপোনাৰ জেনেৰেল পাব্লিকো আছিলে, হয় লপাথপা খাইছে, 2-4জনে লপাথপা খাইছে। কিন্তু দুৰ্ভাগ্যৰ বিষয় এটাই, তাত 2-4জন অসমীয়া ব্যক্তি আহি পোৱা নাই। আপোনাৰ সেই সময়ত, যিটো সময়ত এটা আনৱান্টেড এটা ছিটুৱেশ্যন হৈছিলে, এটা মানে হিটিং ছিটুৱেশ্যন হৈছিলে, সেই ছিটুৱেশ্যনত তাৰে 2-4জন অসমীয়া আহি পোৱা নাই। তেওঁলোকে অলপমান মানে উচ্চ স্তৰত কথা কোৱাৰ কাৰণে যিটো সময়ত অলপমান ল'ৰাখিনি আমাৰ আৱেগিকো হৈছিলে, আমাৰ এজন সতীৰ্থক মাৰিছিলে, গতিকে সেইটো সময়ত 2-4জন অসমীয়া তাতে থকা যি নিজক স্বয়ম্ভূ গুণ্ডাই দেখাইছিলে, তেওঁলোকৰ 2-4জনে দোচৰ এচৰ খাইছে। কিন্তু কথাটো হ'ল এনেকুৱা ধৰণৰ, বিলাসী সিদিনা অসমে ক'ৰবাত গুণ্ডাগিৰি কৰিবৰ কাৰণে ক'ৰবাত মাৰপিট কৰিবৰ কাৰণে জন্ম হোৱা সংগঠন নহয়। কিন্তু আমাৰ সতীৰ্থ এজনে যেতিয়া অসমত থাকি এজন অসমীয়াই অনা অসমীয়াৰ পৰা যেতিয়া মানে লপাথপা খাব কোনো কাৰণ নথকাকৈ, তেতিয়া হয়তো বিলাসী সিদিনা অসমে কেতিয়াও কোনো কাৰণে হাত সাৱটি বহি নাথাকে। এইটো কথা আমি ইয়াৰ পৰা স্পষ্টভাৱে কৈছোঁ। আৰু আমি ন্যায়ালয়ৰ ওচৰত আমি দ্বাৰস্থ, আমি বিশ্বাস আছে, অসম পুলিচ প্ৰশাসনৰ ওচৰতো আমাৰ বিশ্বাস আছে। তেওঁলোকে ইতিমধ্যে আমাক জামিন মঞ্জুৰ কৰিছে। আহি থকা দিনত ইয়াৰ পৰা আপোনালোকৰ নিউজৰ চেনেলৰ যোগেদি এটাই অনুৰোধ কৰিব বিচাৰিছোঁ, অসমৰ জনসাধাৰণক একত্ৰিত হ'বৰ কাৰণে অশনি সংকেত কিন্তু আহি আছে। অসমৰ কাৰণে খুব এটা শুভ সংবাদ বা শুভ লক্ষণ নহয়। আপুনি ইতিমধ্যে দেখিছেই অসমত এছাম দুষ্কৃতিকাৰী, সকলোবিলাক বহিৰাগত নহয়, এছাম দুষ্কৃতিকাৰীকাৰীয়ে ইতিমধ্যে অসমত ঘোষ পতা যি স্বাৰ্থত অসমীয়া ওপৰত যি আগ্ৰাসন চলাইছে, তাক কিন্তু বিলাসী সিদিনা অসমে কেতিয়াও কোনো কাৰণত সহজলভ্য হ'বলৈ নিদিব। আৰু বিলাসী সিদিনা অসম থকালৈকে বিশেষকৈ কেতিয়াও কোনো কাৰণত কোনো অসমীয়া ওপৰত কোনো অনা অসমীয়া তেনেকুৱা পোখা মেলা দুষ্কৃতিকাৰীয়ে অত্যাচাৰ চলাব নোৱাৰিব। 2-3জনে ক'ৰবাত এশ দুশ লপাথপা খাইছে, চাওক যেতিয়া এটা ক্ৰাউড হৈ থাকে, যেতিয়া এটা ছিটুৱেশ্যন এনেকুৱা এটা আনৱান্টেড ছিটুৱেশ্যন হৈ গৈছে, এতিয়া আমাৰ অসমীয়া ল'ৰাজনক মাৰিছে তাত, তেতিয়া আমাৰ প্ৰায় 50-60জন বিলাসী সিদিনা অসমৰ ল'ৰাৰ উপৰিও তাত আপোনাৰ পাব্লিক 30-40জনমান আছিলে, প্ৰায় 100মান মানুহ গোট খাই গৈছে। সেইটো সময়ত আৰু এটা কথা আমি ইয়াৰ পৰা এটা অনুৰোধ জনাব বিচাৰিছোঁ, কামাখ্যা দেৱালয় আপোনাৰ যি পৰিচালনা সমিতিক, তেওঁলোকৰ যি পাৰ্কিঙত থকা 6টা-7টা CCTV কেমেৰা বিকল হৈ আছে। ইয়াৰ পৰা তেওঁলোকৰ যিটো এটা ফপুলা স্বৰূপ, সেই স্বৰূপটোকো আমি দাঙি দিব বিচাৰিছোঁ। তাত তেওঁলোকৰ যিটো বিকল হৈ থকা প্ৰত্যেকটো CCTV কেমেৰা তেওঁলোকে ঠিক কৰক, কাৰণ কেতিয়াবা তাৰ পৰা এখন যদি গাড়ী চু হয়, তাত যদি মানে নহ'বলগীয়া কিবা যদি ঘটনা ঘটে, যোৱাকালি যদি তাত যদি CCTV কেমেৰা থাকিলেহেঁতেন, তেতিয়াহ'লে আপোনালোকে সকলোবিলাক কথা যত হ'লহেঁতেন। গতিকে এটা অনুৰোধ ইয়াৰ পৰা, কাৰণ তেওঁলোকে ইমান এটা মহৎ কৰ্ম কৰি আছে, চলাই আছে, বিভিন্ন দেশৰ পৰা বিভিন্ন ৰাইজৰ পৰা তাত শৰণাৰ্থী বা আধ্যাত্মিক দিশত মানে দৰ্শনাৰ্থী আহে, গতিকে এই ক্ষেত্ৰত তেওঁলোকে অকণমান গুৰুত্ব দিয়াটো দৰকাৰ। কমিটিয়ে তাত থকা CCTV কেমেৰাবিলাক ঠিক কৰিব লাগে, আৰু তাত যিসকল ব্যক্তিয়ে পাৰ্কিঙৰ দায়িত্বত আছে, এটলিষ্ট এইটো শিকিব লাগে যে কেনেকৈ বেলেগক ব্যৱহাৰ কৰিব লাগে। হ'ল বুলিয়ে কাৰোবাক মাৰিব, হ'ল বুলিয়ে কাৰোবাক লপাথপা দিব। আৰু ইতিমধ্যে আমাৰ ওচৰত অভিযোগ আহিছে, তাত হেনো পাৰ্কিঙত থকা সেই কেইজন ব্যক্তিয়ে, গোটেইকেইজন ব্যক্তি নহয়, 2-4জন ব্যক্তি হেনো বুলি তেওঁলোকে খুব গুণ্ডাগিৰি দেখাই থাকে। গতিকে বিলাসী সিদিনা অসমে গুণ্ডাগিৰি কেনেকৈ কৰিব লাগে আমাক শিকাব নালাগে। গতিকে আমাৰ আগত যেতিয়া কোনোবাই যদি কেতিয়াবা হৈ গ'লে কেচিয়ে মিলি গ'ল, যোৱাকালিতো হৈ গৈছে, আৰু অসমীয়া যিকেইজন ব্যক্তিৰ ওপৰত লপাথপা পৰিছে বা মাৰপিট কৰিলে, তেওঁলোকৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থী। আমি কেতিয়াও কোনো কাৰণত কোনো অসমীয়াক আমি সদ্যহতে মানে আমি আমাৰ সুস্থ মগজে কেতিয়াও কোনো কাৰণত আমি একো মানে অসুবিধা কৰিব নিবিচাৰোঁ। কিন্তু সেই যিটো এটা মানে হিটিং ছিটুৱেশ্যনত যিকেইজনে অসমীয়া মাৰ খাইছে, তেওঁলোকে আহি পিনে তাত চৌকল এজন দাদা দেখাবৰ কাৰণে অহাৰ কাৰণে, তেওঁ মানে স্বয়ম্ভূ এটা দাদাগী দেখাবলৈ অহাৰ কাৰণে, তাত বেছি জনা দেখাবলৈ অহাৰ কাৰণে, তাতে আমাৰ বিলাসী অসমৰ ব্যক্তিসকলক কাৰোবাৰ এচৰ ওচৰ পৰিলে, তাৰ কাৰণে আমি ক্ষমা প্ৰাৰ্থী। কিন্তু এটা কথা, বিলাসী সিদিনা অসমে কোনো অসমীয়া পদ অনা অসমীয়া কিন্তু অত্যাচাৰ কৰিলে হাত সাৱটি বহি নাথাকে, তো আপোনালোকলৈ এই আপাহতে এই মুহূৰ্তৰ পৰা স্পষ্টকৈ কৈছোঁ।